নমস্কাৰ মই উৎপল অমিত শাহৰ ইংগিতৰ এদিন পাছতেই এক দেশ এক নিৰ্বাচনৰ দিশে আৰু এধাপ আগুৱাই গ'ল নৰেন্দ্ৰ মোদী চৰকাৰ নৰেন্দ্ৰ মোদী চৰকাৰৰ তৃতীয় কাৰ্যকালৰ এশ দিন উপলক্ষে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে ইংগিত দিছিল দেশত শীঘ্ৰেই লাগু হ'বলৈ গৈ আছে এক দেশ এক নিৰ্বাচন অমিত শাহৰ ইংগিতৰ এদিন পাছতেই আজি কেন্দ্ৰীয় মন্ত্ৰীসভাত পাছ হ'ল এক দেশ এক নিৰ্বাচন কাৰ্যকৰী কৰাৰ বাবে প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কমিটীৰ প্ৰতিবেদন কেৱল সেয়াই নহয় আসন্ন শীতকালীন অধিৱেশনতেই এই সংক্ৰান্তীয় বিলো উত্থাপন হ'ব কিন্তু এই এক দেশ এক নিৰ্বাচনৰ ব্যৱস্থা প্ৰচলন হ'লে কেনেধৰণৰ হ'ব দেশৰ নিৰ্বাচন ব্যৱস্থা ইয়াৰ কি প্ৰভাৱ পৰিব দেশত এই ব্যৱস্থা সংসদীয় গণতন্ত্ৰৰ পৰিপন্থী নেকি দেশত এক দেশ এক নিৰ্বাচন সম্ভৱ নে এই ব্যৱস্থাৰ ফলত পৰৱৰ্তী অসম চৰকাৰৰ কাৰ্যকাল কেইবছৰীয়া হ'ব ইয়াৰ দ্বাৰা কোন আটাইতকৈ বেছি লাভৱান হ'ব এই সমগ্ৰ বিষয়ে আলোচনা কৰিম আজিৰ দি ক্ৰছ কাৰেণ্ট এক্সপ্লেইনত এক দেশ এক নিৰ্বাচনৰ বাস্তৱতা খুটিয়ে চাবলৈ প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰে গঠন কৰি দিছিল এখন কমিটি যোৱা 14 মাৰ্চত প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দ কমিটিয়ে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ হাতত প্ৰতিবেদন জমা দিয়ে য'ত কমিটিয়ে এক দেশ এক নিৰ্বাচনৰ সপক্ষে মতামত প্ৰদান কৰে লোকসভা বিধানসভা পৌৰসভা আৰু পঞ্চায়তত অনুষ্ঠিত হ'ব এক দেশ এক নিৰ্বাচন অৰ্থাৎ ওৱান নেশ্যন ওৱান ইলেকশ্যন তাৰে 18,626 পৃষ্ঠাৰ প্ৰতিবেদন ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ হাতত দাখিল কৰিছিল উচ্চ পৰ্যায়ৰ কমিটিৰ চেয়াৰমেন প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে উপস্থিত আছিল কমিটিৰ সদস্য অমিত শ্বাহ গোলাম নবী আজাদসহ অন্যান্য 32টা ৰাজনৈতিক দলৰ ভিতৰত এই প্ৰতিবেদনৰ বিৰোধিতা কৰে তৃণমূলসহ 15টা ৰাজনৈতিক দলে বিভিন্ন উচ্চ ন্যায়ালয়ৰ প্ৰাক্তন বিচাৰপতিৰ একাংশৰ ভিতৰত বিৰোধিতা কৰে 3গৰাকীয়ে ৱেবছাইটত দাখিল হোৱা 5,232টা মতামতৰ ভিতৰত আপত্তি 1,395 গৰাকী নাগৰিকৰ ডাকযোগে অহা 154খন চিঠিৰ ভিতৰত আপত্তি জনাইছে 45গৰাকীয়ে অৰ্থাৎ এক দেশ এক নিৰ্বাচন বলৱতৰ বাবে এই মতামতক ভিত্তি হিচাপে গ্ৰহণ কৰিছে কেন্দ্ৰীয় চৰকাৰে সেয়ে ৰাজনৈতিক মহলৰ বিশ্লেষণ আছিল যে নৰেন্দ্ৰ মোদী তৃতীয়বাৰ ক্ষমতালৈ আহিলে এই ইস্যুটো আৰু পেলাই নাৰাখিব নৰেন্দ্ৰ মোদী চৰকাৰে সেয়ে বিপুল আসনেৰে একক সংখ্যাগৰিষ্ঠতাৰ লক্ষ্যৰে আগবাঢ়িছিল নৰেন্দ্ৰ মোদী অমিত শ্বাহৰ দল বিজেপি কাৰণ এই প্ৰস্তাৱ কাৰ্যকৰী কৰিবলৈ প্ৰয়োজন আছিল 2/3 সংখ্যাগৰিষ্ঠতাৰে সংবিধান সংশোধনৰ কিন্তু একক সংখ্যাগৰিষ্ঠতা লাভ নকৰাৰ পাছতো চৰকাৰ আগবাঢ়িছে দেশত এক দেশ এক নিৰ্বাচন বলৱৎ কৰাৰ দিশে ৰামনাথ কোবিন্দে দাখিল কৰা প্ৰতিবেদনত এই নিৰ্বাচন অনুষ্ঠিত কৰাৰ কোনো তাৰিখ উল্লেখ কৰা নাই সংসদৰ প্ৰথম অধিৱেশনৰ পাছত তাৰিখ উল্লেখ কৰাৰ কথা আছিল ৰাষ্ট্ৰপতিয়ে তাক কোৱা হয় এপইণ্টেড ডেট ৰাজনৈতিক মহলৰ মতে কমিটিয়ে যিহেতু 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে প্ৰতিবেদন দাখিল কৰিলে সেয়ে এই বছৰটোকে এপইণ্টেড ডেট হিচাপে ধৰিব পাৰে চৰকাৰে সেই অনুসৰি 5 বছৰৰ পাছত অৰ্থাৎ 2029চনতেই কাৰ্যকৰী হ'ব এক দেশ এক নিৰ্বাচন সেই অনুসৰি 2026ত যিসমূহ ৰাজ্যত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'ব সেই ৰাজ্যসমূহত ৰাজ্য চৰকাৰৰ কাৰ্যকালৰ সময় কিমান হ'ব 2026 বৰ্ষত নিৰ্বাচন অনুষ্ঠিত হ'ব অসম আৰু পশ্চিমবংগত 2028 বৰ্ষত নিৰ্বাচন অনুষ্ঠিত হ'ব ৰাজস্থান মধ্যপ্ৰদেশ কৰ্ণাটক ছত্তীশগড়ত অৰ্থাৎ অসম আৰু পশ্চিমবংগত 2026চনত বিধানসভা নিৰ্বাচন অনুষ্ঠিত হ'লে অসম আৰু পশ্চিমবংগ চৰকাৰৰ কাৰ্যকাল হ'ব মাত্ৰ 3 বছৰ কাৰণ 2029চনত এক দেশ এক নিৰ্বাচন অনুসৰি লোকসভা নিৰ্বাচনৰ লগতে আকৌ অনুষ্ঠিত হ'ব অন্য সকলো নিৰ্বাচন ঠিক সেইদৰে 2028চনত নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া ৰাজস্থান মধ্যপ্ৰদেশ কৰ্ণাটক ছত্তীশগড় চৰকাৰৰ কাৰ্যকাল হ'ব মাত্ৰ 1 বছৰ কমিটিৰ প্ৰস্তাৱ যে প্ৰথমে লোকসভা আৰু বিধানসভাৰ ভোট একেলগে অনুষ্ঠিত হ'ব আৰু তাৰ 100 দিনৰ ভিতৰতে অনুষ্ঠিত হ'ব পৌৰসভা আৰু পঞ্চায়তৰ নিৰ্বাচন প্ৰতি 5 বছৰৰ মূৰে মূৰে হ'ব এই নিৰ্বাচন তাৰ মাজতে কোনো চৰকাৰ পতিত হ'লে সেই ৰাজ্যৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু সেই চৰকাৰৰো কাৰ্যকাল হ'ব পৰৱৰ্তী লোকসভা নিৰ্বাচনলৈকেহে এক দেশ এক নিৰ্বাচনৰ বাবে সংশোধন কৰিব লাগিব সংবিধানৰ 2টা অনুচ্ছেদ যুক্ত কৰিব লাগিব 2টা নতুন শব্দ ফুল টাৰ্ম আৰু আনএক্সপায়াৰ্ড পিৰিয়ড ইয়াৰে ফুল টাৰ্ম বা সম্পূৰ্ণ কাৰ্যকাল মানে হ'ল 5 বছৰ আৰু আনএক্সপায়াৰ্ড পিৰিয়ড বা ম্যাদ উকলি যোৱা সময়সীমা মানে হ'ল যদি চৰকাৰ 5 বছৰৰ পূৰ্বে ভাঙি যায় লোকসভা বিধানসভাৰ নিৰ্বাচন একেলগে অনুষ্ঠিত কৰিবলৈ সংবিধান সংশোধন হ'লেও তাক দেশৰ 50% ৰাজ্যই বিধানসভাত গৃহীত কৰিব নালাগে কিন্তু সমগ্ৰ দেশৰ 3,408খন পৌৰসভা আৰু 256,990টা পঞ্চায়তত একেলগে নিৰ্বাচন অনুষ্ঠিত কৰিবৰ বাবে সংবিধান সংশোধন কৰি 50% ৰাজ্যৰ বিধানসভাত তাক গৃহীত কৰিব লাগিব সম্ভৱ হ'বনে এয়া ক্ষুদ্ৰ আঞ্চলিক পৰিচয়ক নোহোৱা কৰি এক শক্তিশালী ৰাষ্ট্ৰীয় পৰিচয় সৃষ্টিৰ চেষ্টা নেকি এই ব্যৱস্থাৰ দ্বাৰা ধনে জনে লাভান্বিত হৈ থকা বিজেপি দলহে অধিক লাভান্বিত হ'ব নেকি চৰকাৰ পক্ষৰ দাবী যে এই ব্যৱস্থা লাগু হ'লে নিৰ্বাচনত খৰচ হোৱা বিপুল অংকৰ খৰচ হ্ৰাস পাব সময় ৰাখি হ'ব কিন্তু বিৰোধীৰ অভিযোগ যে এই নীতিৰ দ্বাৰা আমেৰিকাৰ ৰাষ্ট্ৰপতিৰ নিৰ্বাচন শৈলীৰ ব্যৱস্থা প্ৰৱৰ্তন কৰিবলৈ চেষ্টা কৰা হৈছে যিটো যুক্তৰাষ্ট্ৰীয় কাঠামো আৰু সংসদীয় গণতন্ত্ৰৰ পৰিপন্থী কংগ্ৰেছ তৃণমূল চি পি এমসহ বিজেপি
বিজেপি বিরোধী দলসমূহৰ আশঙ্কা যে এক দেশ এক নির্বাচন নীতি কার্যকরী হলে যুক্তরাষ্ট্র কাঠামত সাংসদ আর বিধায়ক নির্বাচনের ক্ষেত্রে যে বিভিন্ন ফলাফল দেখা যায় সেই বৈচিত্র্য নষ্ট হব। সেই সুযোগ কামত লগাব বিজেপির দরে অর্থনৈতিকভাবে প্রবল শক্তিশালী দলে। বিজেপির দরে দলের প্রচারের ঢৌত উঠি যাব সরু সরু আঞ্চলিক দলসমূহ। এক দেশ এক নির্বাচন সম্পর্কত আপনার মন্তব্য কি জনাওক আমার কমেন্ট বক্সত।